গুড মৰ্ণিং, কি খবৰ সকলোৱে ভালনে? আৰু মই আছোঁ দৈয়াং নদী গোলাঘাট। আৰু ইয়াত ধুনীয়া এটা দৃশ্য, ৰাতিপুৱা মনোমোহা দৃশ্য। এই দলং দেখিছে, বাঁহৰ দলং, আৰু এটা ধুনীয়া পৰিৱেশ। পাছবেলা হ'লে পানী বহুত হৈ যায়, পাহাৰৰ পৰা বাগৰি আহে। আৰু এক পাক মই 360 ভিউ দেখাই দিছোঁ আপোনালোকক। আৰু এই হ'ল দৃশ্য ৰাতিপুৱা, আৰু এইটো মই মেমো হিচাপে ৰাখি দিছোঁ ফিউচাৰ।